জিলার খবর সহযোগ করেছে গ্লোবেল ইডুকেশন এন্ড টেকনোল হাটসিংমারি কম্পিউটার শিক্ষার এখন উন্নত মানের নির্ভরযোগ্য প্রতিষ্ঠান। আজি মানকাসর থানা এলাকার জোরডাঙা ভারত বাংলাদেশ সীমান্তর বিএসএফে নিচাযুক্ত টেবলেট সহ এজন ড্রাগস সরবরাহকারী করায়ত্ত করেছে। হাসিনুর ইসলাম নামের ড্রাগস সরবরাহকারীজনে 686টা ইউবা নামের নিচাযুক্ত টেবলেট সীমান্তর কাইটিয়াটার বেড়ের উপরে দিয়ে বাংলাদেশে সরবরাহ করে থাকা অবস্থাত জোরডাঙা বিএসএফ ক্যাম্পর 45 নং বেটেলিয়ান বিএসএফে করায়ত্ত করে নিচাযুক্ত টেবলেট খিনি জব্দ করেছে। বিএসএফে ড্রাগস সরবরাহকারী যুবকজনক টেবলেট খিনি সহ মানকাসর থানাত সমজাই দিয়াত আরক্ষীয়ে ড্রাগস সরবরাহকারীটক গ্রেপ্তার করেছে বলে জানিব পারা গেছে। যোৱা নিশা প্ৰায় 12 বজাত দক্ষিণ শালমৰা মানকাসৰ জিলাৰ হুকুচৰ থানা এলেকাৰ হাজিৰহাট অঞ্চলৰ টাকিমাৰি গাঁৱৰ পৰা নূৰ মহম্মদ নামৰ এজন যুৱকক হুকুচৰ আৰক্ষীয়ে আটক কৰি গুৱাহাটী মহানগৰীৰ গীতানগৰ আৰক্ষীক গতাই দিছে। যোৱা বুধবাৰেও গীতানগৰ আৰক্ষীয়ে হাজিৰহাট অঞ্চলৰ আলী হুছেইন নামৰ আন এজন ব্যক্তিক গ্ৰেপ্তাৰ কৰিছে। 2014 চনত বৰপাটা জিলাৰ চাকলাইন মোস্তাক নামৰ এগৰাকী 19 বছৰীয়া কিশোৰক অপহৰণ কৰি মুক্তিপণ নোপোৱাত হত্যা কৰি ব্ৰহ্মপুত্ৰ নদীত পেলাই দিয়া ঘটনাৰ লগতে দুয়ো জড়িত থকাৰ অভিযোগত আৰক্ষীয়ে দুয়োক গ্ৰেপ্তাৰ কৰিছে বুলি জানিব পৰা গৈছে। এই অপহৰণকাণ্ডৰ লগত পূৰ্বেও 4জন অভিযুক্তক গ্ৰেপ্তাৰ কৰিছে বুলি জানিব পৰা গৈছে। দক্ষিণ শালমৰাৰ ফকীৰগঞ্জত আজি ধুপুৰী সাংসদ মৌলানা বদৰুদ্দিন আজমল সাংসদ পুঁজিৰ পৰা 81,50,000 টকাৰ দুটা কামৰ সুবত বৰ্জন কৰে। সাংসদজনে আজি ফকীৰগঞ্জৰ ব্ৰহ্মপুত্ৰ খহনীয়াৰ প্ৰতিৰোধৰ বাবে সাংসদ পুঁজিৰ পৰা 76,50,000 টকাৰ কামৰ সুবত বৰ্জন কৰাৰ লগতে হামিদাবাদ উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ গৃহ নিৰ্মাণৰ নামত 7 লাখ টকাৰ কামৰ সুবত বৰ্জন কৰে। বদৰুদ্দিন আজমলৰ এই কামৰ সুবত বৰ্জন কাৰ্যসূচীত ধুপুৰীৰ বিধায়কগৰাকীয়ে উপস্থিত আছিল। চুবুৰী ৰাজ্যত অহা 27 ফেব্ৰুৱাৰীত মুঠ 60টা সমষ্টিৰ ভিতৰত 59টা সমষ্টিত নিৰ্বাচন অনুষ্ঠিত কৰা হ'ব। নিৰ্বাচনৰ দিন চমু চাপি অহাৰ বাবে ৰাজ্যখনত নিৰ্বাচনী প্ৰচাৰ তুংগত উঠা পৰিলক্ষিত হৈছে। আজি ৰাজ্যখনৰ পশ্চিম গাৰোপাহাৰ জিলাৰ টুৰাত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ এক বিশাল নিৰ্বাচনী জনসভা অনুষ্ঠিত কৰা হয়। মুঠ 24টা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থীৰ বাবে প্ৰধানমন্ত্ৰীগৰাকী আজি টুৰাত বিজেপিৰ বিশাল নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰি শ্বিলং আৰু দিল্লীত বিজেপিৰ চৰকাৰ হ'লেহে মেঘালয়ত সবকা সাথ সবকা বিকাশ হ'ব বুলি মন্তব্য প্ৰদান কৰে। কালি পুৱতি নিশা প্ৰায় 3 বজাত মানকাসৰ আৰক্ষীয়ে ভাৰত বাংলাদেশ সীমান্তৱৰ্তী পুৰাণদিয়াৰ এলেকাৰ পৰা এটা চোৰাং গৰুসহ এজন গৰু সৰবৰাহকাৰীক গ্ৰেপ্তাৰ কৰিছে। শ্বহীদুৰ ৰহমান নামৰ চোৰাং গৰু সৰবৰাহকাৰীজনক আজি জিলা সত্ৰ আৰু ন্যায়াধীশ আদালতত হাজিৰ কৰোৱাত আদালতে তেওঁক জেললৈ প্ৰেৰণ কৰিছে বুলি জানিব পৰা গৈছে। খবৰ সহযোগ কৰিলে গ্লোবেল ইডুকেশ্যন এণ্ড টেকনোৱৰ্ল্ড হাটসিংমাৰী কম্পিউটাৰ শিক্ষাৰ এখন উন্নত মানৰ নিৰ্ভৰযোগ্য প্ৰতিষ্ঠান। এম নিউজ আপোনাৰ আপোন চেনেল।